এডিসি সুকন্যা পৰা দুটাক বেংক একাউণ্টত ওলাইছে এক কোটিৰ অধিক টকা নগদ ধন বিচাৰি সুকন্যাৰ লকাৰৰ সন্ধানত আৰক্ষীৰ অভিযান অব্যাহত আঠ বছৰ চাকৰি কৰি দহ কোটি টকাৰ অধিক সম্পত্তি গৰাকী হোৱা সুকন্যাক গ্ৰেপ্তাৰ প্ৰস্তুতি আৰক্ষী যোৰহাটৰ লিচুবাৰীত সেনা চাউনীৰ চৌহদত বিস্ফোৰিত হৈছিল গ্ৰেনেড নিয়াৰ দলে আজি তদন্ত চলোৱাৰ পিছত এই কথা নিশ্চিত হয় বৃহস্পতিবাৰে সংঘটিত বিস্ফোৰণত চুচুৰ্ম হৈছিল এটা ডাষ্টবিন গুৱাহাটীত এসপ্তাহ মুকলিকৈ ঘূৰি চাবলৈ ডিজিপি জিপি সিঙক আলফা স্বাধীনৰ মুকলি প্ৰত্যাহ্বান ৰাজ্যৰ যতে ততে বিস্ফোৰণ ঘটোৱাত কটিয়াওক টাৰ্গেট কৰাৰ প্ৰত্যাহ্বান জনাইছিল ডিজিপি জিপি সিঙে ভাবুকি দিলেই লুকাই থাকিব নেকি বুলি মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অৱসৰপ্ৰাপ্ত অভিযন্তা সামেদ আলীৰ সম্পত্তি পাহাৰ দেখি হতবাক তদন্তকাৰী চিএম ভিজিলেন্স গুৱাহাটীৰ চাৰি ঠাইৰ লগতে প্ৰান্তে প্ৰান্তে বিশাল সম্পত্তিৰ গৰাকী সামেদ সামেদৰ ঘৰৰ পৰা একত্ৰিশটা বিভিন্ন বেংকৰ পাছবুক জব্দ হেৰুৱা ভূমি ঘূৰাই পালে অম্বিকাগুৰি ৰায় চৌধুৰী পৰিয়ালে এটা দালাল চক্ৰ পৰিয়ালৰ অজ্ঞাতে মাটি বিক্ৰী কৰিছিল আন এটা পৰিয়ালক দিছপুৰৰ বৃহৎ ভূমি কেলেংকাৰীত এতিয়ালৈ চৌবিশজনক গ্ৰেপ্তাৰ আৰক্ষীৰ আই এছ শেৱালী দেৱী শৰ্মাৰ জামিন নাকচ বিশেষ ন্যায়াধীশৰ আদালতে নাকচ কৰিলে জামিন এছ চি ই আৰ টি পুঁজিৰ এশ পাঁচ কোটি টকাৰ কেলেংকাৰী গোচৰত অভিযুক্ত শেৱালী দেৱী শৰ্মা এতিয়াও কেন্দ্ৰীয় কাৰাগাৰত শেৱালী দেৱী শৰ্মাৰ লগতে আছে দুই জি জোৱান সপ্তম শ্ৰেণীৰ ছাত্ৰীক যৌন নিৰ্যাতন চলোৱা বিদ্যালয় অধ্যক্ষই জামিন পোৱাৰ পিছতে উত্তপ্ত মৰাণহাট নিলম্বিত শিক্ষক চিৰঞ্জিত ভট্টাচাৰ্যক কঠোৰ শাস্তি বিহাৰ দাবীত উত্তাল প্ৰতিবাদ ৰাজপথত প্ৰতিবাদকাৰীৰে হতাহতি আৰক্ষীৰ যদি শিশুক নিৰ্যাতন চলোৱা ঢেকিয়াজুলিৰ ব্যৱসায়ী গ্ৰেপ্তাৰ মোবাইল চুৰিৰ সন্দেহত শুকুৰবাৰে দিনত চলাইছিল নিৰ্যাতন নিশালৈ ব্যৱসায়ী দাদুল শৰ্মাক গ্ৰেপ্তাৰৰ কথা টুইটাৰে জনালে আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙে জানুৱাৰীত আলোচনাপন্থী আলফাৰে সম্পন্ন হ'ব চৰকাৰ চুক্তি নতুন দিল্লীত ঘোষণা মুখ্যমন্ত্ৰীৰ চুক্তিৰ পিছত আৰম্ভ হ'ব আলফা স্বাধীনক আলোচনালৈ অনাৰ প্ৰক্ৰিয়া মানুহৰ সংঘাত আৰু বনাঞ্চল বেদখলক লৈ উদ্বিগ্ন কেন্দ্ৰ বিষয়টোৰ সঠিক পৰ্যালোচনাৰে উত্তৰ বিচাৰি অসম চৰকাৰলৈ পত্ৰ প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ মুখ্য সচিব আৰু বন বিভাগলৈ প্ৰেৰণ কৰিছে পত্ৰ আৰ টি আই কৰ্মী দিলীপ নাথে অভিযোগ দিছিল প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়